আৰু অদগ্ৰাই কথা কব নালাগে আৰু মোৰ বিষয়ে মাত মাতি লাভ নাই সিমান্ত দাদাৰ বিষয়ে মই একোৱেই কোৱা নাই আচলতে কোনোবাই চাগে এনেই দাদা কিবা কৈ দিলে নেকি মছৰ বুলি কিবা নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো আপোনালোকক এছ কে জি ৱাই টি নিউজৰ এটা নতুন ভিডিঅ'লৈ আৰু আজিও মই আপোনালোকলৈ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব বন্ধুসকল খবৰটো হৈছে জুবিন গাৰ্গ আৰু সীমান্ত শেখৰৰ বিষয়ে আপোনালোকে হয়তো গম পাই যে এওঁলোকৰ মাজত নতুন এক কণ্ট্ৰভাৰ্চিৰ সৃষ্টি হৈছে আৰু তাৰ পিছতে জুবিন গাৰ্গেও সীমান্ত শেখৰক এনেদৰে কৈছিল আৰু অদগ্ৰাই কথা কব নালাগে আৰু মোৰ বিষয়ে মাত মাতি লাভ নাই সীমান্ত মোক ঢুকি পাবলৈ এটা সাতটা জনম লাগিব আৰু জুবিন গাৰ্গৰ এই মন্তব্যৰ ওপৰত সীমান্ত শেখৰ প্ৰতিক্ৰিয়া আগবঢ়াইছে আৰু তেওঁ কি কৈছিল তাৰ এটা ভিডিঅ' ক্লিপ মই আপোনালোকক দেখুৱাই দিছোঁ বিৰাট ভাল পাওঁ মই দাদাক খুব সন্মান কৰোঁ দাদাৰ বিষয়ে মই একোৱেই কোৱা নাই আচলতে মই কালি নিউজটো কোনোবা এটাই মোক পঠিয়াই দিলে মই ভাবিলোঁ মই দুটামানক ফোন কৰি সুধিছোঁ মই বোলো কিবা ক'লোঁ নেকি দাদাৰ কথাটো আমি ওলোৱাই নাই ইমান দিনে আৰু তেনেকুৱা কোনো ধৰণৰ একো কথা ওলোৱা নাই মইতো তেনেকুৱা একো নিউজতো কোৱা নাই দাদাৰ কথা একো আপোনালোকে বিচাৰিছিলেও গম পাব মই একোৱেই কোৱা নাই দাদাৰ কথা ওলোৱাই নাই আচলতে একো আৰু দাদা খুব ভাল মানুহ অসমৰ মহান শিল্পী কোনোবাই চাগে এনেই দাদাক কিবা কৈ দিলে নেকি মছৰ বুলি কিবা কৈছে বুলি দাদাও নজনাকৈ কিবা এটা ক'ব পাৰে এইটো ডাঙৰ কথা নহয় দাদাক আমি ভাল পাওঁ মৰম কৰোঁ যথেষ্ট আৰু দাদাই মোক যথেষ্ট মৰম কৰে মই সৰুৰ পৰাই পাইছে গতিকে এই ভুল ধাৰণাটো মই আঁতৰাই দিলোঁ যে একো তেনেকুৱা হোৱাই নাই একো কথা কোৱাই নাই তেনেকুৱা তেখেতৰ নাই জুবিন দাৰ পৰা আমি বহুত বস্তু পাবলৈ আছে আমি তেখেতে ক'ম যে তেখেতে যিটো অসমৰ সংস্কৃতি আৰু কলা সংস্কৃতিৰ অৱদান আগবঢ়াইছে সেই অৱদানটো অসমত অদ্বিতীয় ভূপেন হাজৰিকাদেৱৰ পিছত যিজন মানুহে অসমৰ কলা সংস্কৃতিক দাঙি ধৰিছে সেইজন কিন্তু জুবিন গাৰ্গ আৰু জুবিন গাৰ্গৰ প্ৰতি অসমৰ যিটো মানুহৰ মৰম আৰু মই যিহেতু গান গাওঁ দাদাই মোক সৰুৰ পৰাই পাইছে মোক যথেষ্ট মৰম কৰে দাদাৰ লগত প্ৰায় কথা হৈ থাকে গতিকে দাদাক আমি ঢুকিও নাপাওঁ আচলতে দাদাক আমি ইমান মৰম কৰোঁ ইমান ভাল পাওঁ আৰু হৃদয়ৰ পৰা ভাল পাওঁ আচলতে গতিকে আপোনালোকে দেখিলে আৰু ইয়াৰ বিষয়ে কিভাৱে তলত কমেণ্ট কৰি জনাব আজি ভিডিঅ'টো ইমানেই যদি ভাল পালে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু চেনেলত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব ধন্যবাদ জয় অসম